আইও মোর ককাল গো তাওসুন কি হল ভাঙি চিঙি গল ভাঙি চিঙি খতম কৰি দিলো নমস্কাৰ সকলোকে স্বাগতম জনাই আৰম্ভ কৰিব লৈছো এটা নতুন ভিডিঅ' বন্ধুসকল আপোনালোকৰ নিশ্চয় ভালে নহয় জানো তো আজি বতৰটো অকণমান ৰ'দ দিছে আৰু খৰি ফালিব গৈছে চালা মাইকী বিলাক ঘৰত থাকিলে সিটো কৰ গৈ থাকে অ' বিয়া পাতিলে সঁচাকৈ এনেকুৱাই নেকি যদি আপোনালোকে পতা নাই পাতিম বুলি ভাবি আছে পাতিব আৰু বিশেষকৈতো 18 বছৰ নোহোৱালৈকে নাপাতিব নহ'লে মামাই গম পাইছে নহয় যদি পাতে নহয় আপোনালোকে মোৰ দৰে হ'ব ইটো কৰ দুদিনমান মাইকীয়ে মৰম কৰিব সেইকাৰণে নাপাতিব আৰু এইফালে দেখিছে নহয় আমাৰ আসাম ট্ৰেক্টৰটো দি দিলোঁ নহয় বেপাৰীক আজি তই যাব লাগিব নহয় তোক নিব আহিব বুলি আজি কি কৰিম আৰু উপায় নাই বেয়া নাপাবি দোষ দেই দিবতো লাগিব কিমান খুৱাই থাকে ন তোক বহাই আজি ভালকৈ চাই ল কেমেৰাত দেখিছ নহয় ৱাও শুয়ে দিলে চাওকচোন চেছ ভাত খাই তামোল এখন খালোঁ চাওকচোন অৱস্থা মোৰ তামোল খালে গৰম উঠে কি জানো তামোলে বেয়া নে মোৰে কমজুৰি ক'বই পৰা নাই তামোলাই গ'ল আৰু আমাৰ মৰম কি হ'ল ভাঙি চিঙি গ'ল পুৰা ভাঙি খতম চাওক শেষ ইটো ভাঙিবলৈকে শেষ খতম বাঁহৰে হওক যি হওক ফাঁচি হ'লে নিজৰ ঘৰ নহয় জানো ভাঙিবলগীয়া হৈ গ'ল উপায় নাই আৰু ভাঙিব লাগে কি কৰিম আৰু চাওক চব একদম গেছৰ টেংকি চেংকি চব যত্তৰ আনি দিলোঁ নহ'লে ভাঙি চিঙি খতম কৰিব লাগে আৰু এইখিনি এতিয়া আৰু চেছ ভাঙি চিঙি চফা চাওকচোন ঘৰৰ বেৰ চেৰ ভাঙি কাম কৰিম বুলি ভাবিছিলোঁ সেইবিলাক চাওকচোন বেৰটো ভাঙিছোঁ ইফালে টুকুৰা থৈ দিলোঁ ইটো এক টুকুৰা কিন্তু এটা কাম ওলালে একদম চবচে ডাঙৰ কাম এইটোৱে মানে ৰাইজৰ কাম মানে এজন ঢুকালে তাৰ কাৰণে যাবলগীয়া হ'ল এতিয়া মই কামটো এৰি থৈ তো যাওঁ প্ৰথমতে তাত তাৰপিছত আহি যদি সময় জোৰে কৰিম আৰু নজোৰে আৰু সেই আৰু নহয় জানো অ' মোৰ কঁকাল কঁকাল বিষাই গ'ল আৰু বেলেগ ভাষাত ক'লেও মানে অলপ কি বুলি কয় বুজি পাইছে নহয় জানো বিষয়ৰ কাৰণটো এইবিলাক চাওকচোন কি বনি আছে তাৰ কাৰণে কঁকালটো বিষাইছে বিৰাট বহি আৰু ইফালে দেখিছে নহয় তাৰ পৰা আহি ভাত পানী খাই এইটো ৰেডি কৰি থৈ এইখিনি বনালোঁ এতিয়া দেখিছে নহয় এনেকুৱাই আৰু গাঁৱলীয়া মানুহৰ জীৱন ঘৰ ভাঙো ঘৰ বনাওঁ ঘৰৰ ভিতৰতে থাকোঁ কিন্তু মছলা চছলা ঢালিবলৈ আছে খালী হৈ আছে আজি নাঢালোঁ মানে মেইন মালটো নাই চিমেণ্টটো নাই আনিব যাব লাগে তো তাৰ কাৰণে নাঢালোঁ অকণমান আছে এইখিনি নজোৰে অহাকালিহে দেখিম ৰাতিপুৱা তো এতিয়া মানে এইখিনি আজি আনি থম আকৌ এতিয়া যামেই গৈ আনিবলৈ মই ৱাও কি লোকেল IPL চলি আছে ইফালে দেখিছে নহয় পুৰা IPL চলি আছে ৱাও মাৰিলে চিক খাই বৈ হৈ গ'ল এতিয়া চিমেণ্টকে আনিব যাওঁ চিমেণ্টটো আনি থওঁ আজি Oh my God হাৱা এটাও নাই চাইকেলটো যে হ'ব খোজকাঢ়ি যাবলগীয়া হ'ল নহয় এতিয়া চাইকেলখন ঠেলি তেৰিকা ইমান 2 বেগ লৈ আহিলোঁ আৰু অহাৰ লগে লগে আমাৰ গাহৰিটো যে আছিলে ইয়াত আসাম ট্ৰেক্টৰটো লৈ গ'ল বেপাৰীবিলাকে গাড়ীত উঠাই লৈ গ'ল তাকো আৰু সেইখিনি ভিডিঅ' ৰেকৰ্ড নকৰিলোঁ আহি পাইছিলোঁহে মই পোনে আৰু ইয়াত চিমেণ্ট 2 বেগ আনি ভৰাই থৈ দিলোঁ তলত ঢাকি থৈ দিলোঁ মানে বৰষুণ দিলে বেয়া হ'ব নহয় নহ'লে এতিয়া মানে ভাত খাব ধৰিছোঁ ভাত চবে খাই উঠিলেই চাওকচোন মইহে অকলে মাৰি আছোঁ এতিয়া ভাত আজি টেবুলত খাই আছোঁ আজি দামী মানুহ নিচিনাকৈ খাই আছোঁ দেই আৰু
সোনকালে খাই উঠাৰ কাৰণটো হৈছে আজি হেনো চৰকাৰে বোলে কি ৰুল বনাইছে আজি 8:30 বজাত ৰাতি 1 ঘণ্টাৰ কাৰণে কাৰেণ্টটো অফ কৰিব বোলে লাইট অফ কৰিব তো তাৰ কাৰণে সোনকালে ভাত খাই উঠিছে মানুহখিনিয়ে মই দেখাই আছোঁ 7:30 বাজিলে এতিয়া খাই আছোঁ মই দেখা যাওক চাওঁচোন সঁচাকৈ 8:30 বজাত লাইট অফ কৰে নে কি কৰে এনেওতো সদায় অফ হয়েই বাৰু আমাৰ ইয়াত কাটি থাকে লাইনটো কিন্তু আজি বেছি ভালেই হ'ব নহয় জানো এতিয়া ভাত পানী খাই ভিডিঅ'টো এডিটিং কৰি আছোঁ আৰু সময়টো এতিয়া মানে হ'ব হৈছে লাইটবিলাক অফ হয়নে নহয় ৰৈ আছোঁ চাওঁচোন আজি সঁচাকৈ অফ কৰে নে নকৰে লাইট 1 মিনিট সময় হৈ গ'ল কিন্তু বন্ধ কৰা নাই চাগে পাহৰিলে চাগে আমাৰ এইটো ছাইডত যিয়ে পাৱাৰ ছাপ্লাই দিয়ে নহয় জানো তো নাজানো বন্ধ কৰে নে নকৰে তো আজিৰ ভিডিঅ'টো ইমানতে আমাৰ নেক্সট ভিডিঅ' লগ পাম তেতিয়ালৈকে বাই